নমস্কাৰ, ৱেলকাম টু গৃহিণীজ কিচেন। আজি দুপৰীয়াৰ সাজত এনেকৈ শ'ল মাছেৰে পালেং শাকৰ জোল বনাইছিলোঁ। খুব ধুনীয়া হৈছিল, মানে সাংঘাতিক ধুনীয়া। আৰু মানে ধুনীয়া হৈছে মানে কি, একদম লোকেল পালেং হয়, নিজৰ ঘৰৰ পালেং। আৰু ঠাণ্ডাৰ দিনততো পালেং শাকেৰে মাছৰ জোলখন খাবই লাগিব, আৰু নোখোৱাকৈতো থাকিব নোৱাৰে। বাৰমহীয়া পালেং হ'লেও ঠাণ্ডাৰ দিনৰ পালেং শাকৰ টেষ্টেই বেলেগ। আৰু চাওকচোন, নিজৰ ঘৰৰ টাবত ৰোৱা পালেং, টাবৰ পৰা এনেকৈ পালেং শাক অকণমান হৈছিলে। আৰু কিছুদিন আমি চালাডেই খালোঁ, কিন্তু আজি ভাবিলোঁ এনেকৈ দুটা তিনিটা টাবত অকণ অকণ ৰুইছিলোঁ। আৰু এইটো পালেঙো গুটিৰ পৰা হোৱা পালেং নহয়, এই যে পালেং শাক আমি কিনি আনো তাৰে সেই যে শিপাবোৰ থাকে সেইবোৰ এনেকৈ টাবত দি দিছিলোঁ, তাৰে পৰাই এনেকৈ পালেং হৈছে। আৰু এইখিনি পালেং শাকেদি জোল বনাই খোৱাৰ মজাই সুকীয়া, আৰু সকলোৱে জানেই আৰু সেইটো। এয়া চাওক, এইখিনিয়ে পালেং ওলাইছে, বেছি ওলোৱা নাই, তথাপি হৈ যাব। আৰু মাছো খুব বেছি নাই, 3-4 পিচ মাছ আছে। এতিয়া এই শ'ল মাছ হয়, এইটো লোকেল শ'ল। আৰু এই শ'ল মাছখিনি আমি নিমখ হালধি সানি লৈছোঁ, এনেকৈ সানি পেলাই অকণমান ফ্ৰাই কৰি ল'ম ফাৰ্ষ্টতে। সকলোৱে তেনেকেই বনায়। আৰু মাছটো আমি কেতিয়াবা ফ্ৰাই নকৰাকৈ এনেই জোলত দি পেলাই সিজাইও কৰিব পাৰোঁ, তেনেকৈও ভাল লাগে। কিন্তু আজি মই মাছখিনি এনেকৈ ফ্ৰাই কৰি ল'ম। আৰু পালেং শাকখিনিও খুব ধুনীয়াকৈ এনেকৈ ধুই লৈছোঁ। এক কাপ চাহটো আৰু বান্তাহে নহয়, গতিকে চাহ একাপ বনাই লৈছোঁ। চাহ খাই খাই জোল বনাম। আৰু চাহখিনি ৰেডি হৈ গ'ল, এতিয়া চাহখিনি বাকি লৈছোঁ। এনেকৈ বাকি পেলাই মই এতিয়া আপোনালোকক খুৱাইছোঁ, একদম ইজি প্ৰচেছত বনাম। আৰু সকলোৱে তেনেকৈ বনাব পাৰিব। এতিয়া কেৰাহীখন অকণমান আখলি পেলাই বহাই দিছোঁ, কেৰাহী গৰম হ'বলৈ দিছোঁ। কেৰাহী গৰম হৈ গৈছে, এতিয়া আমি ফাৰ্ষ্ট মাছখিনি এনেকৈ ভাজি ল'ম। মাছ ভাজি কেৰাহী গৰম হৈছে আৰু তেলটো খুব বেছি গৰম হ'বলৈ দিব, তেতিয়া মাছটো মানে কেৰাহীত লাগি নধৰে। আৰু কেতিয়াবা যে মাছ ভাজিলে লাগি ধৰে, গতিকে তেলখিনি যদি খুব বেছি গৰম হৈ যায় তেতিয়াহ'লে মাছকেইপিচ খুব সুন্দৰকৈ ভজা যায়। এতিয়া মই গোটেইখিনি মাছ এনেকৈ এপিচ এপিচকৈ ভাজি ল'লোঁ, ভাজি চাহ খাই খাই ভাজি আছোঁ। আৰু চাহ একাপটো ঠাণ্ডাৰ দিনত আপুনি ভাত বনাব, এইটো চাগে মোৰে বেয়া অভ্যাস, কিন্তু মই ভাত মানে ঠাণ্ডাৰ দিনত যেতিয়া বনাই থাকোঁ ন, তেতিয়া মোক একাপ চাহ লাগে। আৰু চাহ কাপ খাই খাই এইফালে মাছ ভাজি হ'ব দিছোঁ, আৰু এইফালে পালেং শাকখিনি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। কটাৰী দিয়ে লৈছোঁ, মই কটাৰী দিয়ে সকলো কাম কৰোঁ, সেইকাৰণে ছুৰী দিয়ে এনেকৈ কাটি লৈছোঁ। আৰু এটা কথা কওঁ, মই আজি পালেং শাকখিনি এনেকৈ কুটি পেলাইয়ে বনাম, একদম ইজি প্ৰচেছত বনাম। আৰু কোনো ধৰণৰ মানে খুব ৰিচ কৰি নবনাওঁ, আৰু যাতে সকলোৱে খাব পাৰে তেনেকৈ বনাম। আৰু এনেই পালেং শাকখিনি আপোনালোকে এনেকৈ কুটি নলৈ পেলাই মিক্সিত একেবাৰে পেষ্ট বনাই পেলাইও বনাব পাৰে, কিন্তু আজি মই ভাবিলোঁ এনেকৈ শাকটো কুটি পেলাইয়ে বনাওঁ। ঘৰৰ পালেং যেতিয়া পটক কৰি হৈ যাব আৰু বেছি সময়ো নালাগে। এতিয়া মই মাছ ভাজিৰ সেই তেলখিনিতে অকণমান জিৰা ফুটাব দিলোঁ, পাঁচফোৰণ দিলোঁ, আৰু 4 কোঁহমান এনেকৈ নহৰু, থেতেলিয়াই দিয়া নাই, নহৰু কেইকোঁহ এনেকৈয়ে দিছোঁ, আৰু পিঁয়াজ এটা এনেকৈ কাটি দিছোঁ। আৰু বিশেষ বস্তুৰ প্ৰয়োজনো নাথাকে, নহৰুটো আপোনালোকে থেতেলাইও দিব পাৰে, মই কিন্তু এনেই 4 কোঁহ দি দিছোঁ। আৰু এটা পিঁয়াজ এনেকৈ সৰু সৰুকৈ কুটি দিলোঁ, দি অকণমান ৰঙচুৱাকৈ এইখিনি ভাজি ল'ম। এনেকৈ অলপমান ৰঙচুৱাকৈ ভাজি ল'ব। আৰু ভাজি লৈ এই আলু দুটা মিডিয়াম চাইজৰ, মিডিয়ামতকৈ অলপ সৰু সৰু চাইজৰ আলু দুটা এনেকৈ অলপ দীঘল দীঘলকৈ শ্লাইচ কৰি পেলাই আলুখিনি অকণমান ভাজি ল'ম। তাৰপিছতে মই ইয়াতে এতিয়া শাকখিনি দি দিম। নিমখ হালধি দিলোঁ আগতে, নিমখ আৰু হালধি অলপ দিব, শাক দিয়াৰ পিছতো দিব পাৰে, আগতেও দিব পাৰে, একো কথা নাই। এনেকৈ অকণমান সময় ভাজি লৈ পেলাই শাকখিনি ইয়াতে দি অলপ লাৰি চাৰি দিলেই আৰু হৈ গ'ল। আৰু বেছি সময়ো নালাগে, কাৰণ পালেং শাকটো ঘৰৰে পালেং যেতিয়া একেবাৰে কোমল হৈ আছে, এতিয়া ইয়াৰ শাকখিনি দি দিলোঁ। হালধি অকণমান কমকৈ দিব, তেতিয়া জোলখনৰ ৰংটো খুব ধুনীয়া সেউজীয়া হৈ থাকে। অলপ হালধি হ'লে কালাৰটো বেলেগ হৈ যায় আৰু, সেইকাৰণে হালধি অকণমান কমকৈ দিব, আৰু নিমখটোতো সোৱাদ অনুযায়ী দিব। এতিয়া এইখিনি অকণমান লাৰোতে চাওকচোন, পালেঙৰ পানী উঠিয়েই গৈছে। এই পানীখিনি অকণমান শুকাই যোৱাৰ লগে লগে অলপ অলপ শুকালে মই আৰু ইয়াতে গৰম পানী দি দিম। এতিয়া অকণমান সময় ঢাকন মাৰি থৈ দিছোঁ, এই 5 মিনিট ঢাকন মাৰি থৈছিলোঁ। এতিয়া ঢাকনখন গুচাই, আৰু গেছটোতো ল' ফ্লেমতে আছে, ল' ফ্লেমত এনেকৈ ৰাখিছিলোঁ। আলু সিজিয়ে গৈছে, এতিয়া এয়া মই এচামুচতকৈ অকণমান কম জিৰা গুড়ি দিছোঁ, আৰু একো প্ৰয়োজন নাই। জিৰা আৰু জালুকৰ গুড়ি অলপ জোলখনত দিলে খুব সুন্দৰ লাগে খাই পেলাই। এয়া জিৰা গুড়ি অলপ দিছোঁ, দি পেলাই এতিয়া এয়া গৰম পানী
এগিলাস বা দুগিলাস গৰম পানী দি দিব সেইখিনি নিজৰ আপোনালোকে যেনেকৈ যদি অকণমান পনীয়া ৰাখিব খোজে অলপ বেছিকৈ পানী দিব আৰু যদি অকণমান থুপথুপীয়াকৈ বনাব খোজে দিব আৰু এডাল এয়া চাওকচোন এয়া মোৰ মানে এনেই শ্লেবতে আৰু অকণমান মাটি আছিলে তাতে ৰঙালাও গুটিকেইটা দিওঁতে কি ধুনীয়াকৈ এনেকৈ ৰঙালাও মানে পুলিবিলাক ওলাইছে ৰঙালাও আৰু ক'ত ৰঙালাও খাবলৈ পাম এনেই ৰঙালাওৰ আগবোৰ ভাজি খাব পাৰিম আৰু সেইকাৰণে সেইখিনি থাকক তেনেকৈয়ে ৰাখি থৈ দিছোঁ এয়া চাওক এয়া জোলখিনি এতিয়া অকণমান সময় পানী দি ঢাকন মাৰি থৈছিলোঁ নহয় এইখিনি দেখিছেনে এতিয়া এইখিনি অলপ শুকি গৈছে আলুটো সম্পূৰ্ণৰূপে সিজিছেই সেইকাৰণে এতিয়া মই ইয়াতে মাছকেইপিচ দি দিম মাছকেইপিচ দিয়াৰ পিছত আৰু বেছি সময় নালাগে এয়া মই জালুকৰ গুড়ি দিলোঁ অলপ জালুকৰ গুড়ি দিয়াৰ পিছত ইয়াতে মাছখিনি দি দিম মাছকেইপিচ দিয়াৰ পিছত আৰু বেছি সময় উতলাব নালাগে এক উতল বা দুই উতল খুব ভালকৈ মাৰি দিব গেছটো হাই ফ্লেমত দিব এতিয়া মাছ দিয়াৰ পিছত গেছটো হাই ফ্লেমত দিব দিয়াৰ পিছত এক উতল দুই উতল মাৰাৰ পিছত হৈ যাব আৰু আঞ্জা ৰেডি হৈ গ'ল চাওকচোন কিমান সহজ একেবাৰে সহজভাৱে বনাব পাৰে আৰু খুব ভাল মানে খুব পুষ্টিকৰো হয় পালেং শাকৰ জোৰ আৰু কিমান পুষ্টিকৰ হ'ব গতিকে খুব পুষ্টিকৰ হয় এয়া চাওক আঞ্জাখন একেবাৰে ৰেডি হৈ গ'ল এতিয়া মই গেছ অফ কৰি দিব পাৰা এইখিনি কনচিষ্টেঞ্চিতে আপোনালোকে ইয়াতকৈ আৰু বেছি গোটাও কৰিব নালাগে বা পনীয়াও হ'ব নালাগে এইখিনি হ'লে মানে সকলো মানে টেষ্টটো খুব ধুনীয়া হয় আৰু এতিয়া মই লাহেকৈ গেছটো অফ কৰি দিম তাৰ আগতে এয়া সৰু কুটি লোৱা ধনিয়া দি দিছোঁ ধনিয়া পাত দি দিলোঁ আৰু এইখিনিতে আপোনালোকে কেঁচা জলকীয়াও ফালি দিব পাৰিব খুব সুন্দৰ লাগে আৰু এয়া ধনিয়া পাত দিয়াৰ পিছত মই এতিয়া গেছ অফ কৰি দিলোঁ এয়া আঞ্জা ৰেডি হৈ গ'ল ধনিয়া পাত দিয়াৰ পিছত আৰু উতলাই নাথাকিব কাৰণ তেতিয়া অকণমান তিতা তিতা ভাৱ হয় আৰু ভাল নালাগে খাবলৈ গতিকে ধনিয়া পাত দিয়ে গেছ অফ কৰি এনেকৈ ঢাকন মাৰি ৰাখি দিব ৰেডি হৈ গ'ল আৰু খাবৰ কাৰণে এতিয়া মই ছাৰ্ভ কৰি দিম এয়া চাওক কি সুন্দৰ হৈছে এইখিনিতে এটা কথা কৈ থওঁ মোৰ যদি ভিডিঅ'বোৰ আপোনালোকে চাই ভাল পায় তেতিয়াহ'লে মোৰ গৃহিণীজ কিটচেন বুলি ইউটিউবৰ এই চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো টিপি থ'ব যাতে নতুন ভিডিঅ' অনাৰ ন'টিফিকেশ্যন আপোনালোকে পাই যায় আৰু ভিডিঅ' ভাল লাগিলে প্লিজ শ্বেয়াৰ কৰিব লাইক কৰিব আৰু কমেণ্ট ছেকশ্যনত জনাব আপোনালোকে কেনেকুৱা পায় চাই পেলাই আৰু যদি বেলেগ ধৰণৰ কিবা ভিডিঅ' চাব বিচাৰে ৰেচিপি সম্পৰ্কীয় আপোনালোকে মোক জনাব পাৰে আজিলৈ ধন্যবাদ।